নমস্কার বন্ধুসকল, মোৰ নাম চাইবুল হয় আৰু আপোনালোকে দেখি আছে আসাম বেষ্ট ইউটিউব চেনেল আপোনাৰ লেংগুৱেজ অসমীয়াতে। আজিৰ ভিডিঅ'তে আমি শিকিম যে কেনেধৰণে কোটাক মহিন্দ্ৰা বেংকৰ মোবাইল বেংকিঙৰ পৰা যিকোনো বেংকত পইচা পঠাব পাৰোঁ অনলাইনৰ মাধ্যমেৰে। যদি কোটাক মহিন্দ্ৰা বেংকত বেংক একাউণ্ট আছে আৰু লগতে মোবাইল বেংকিং আৰম্ভ কৰিছা, আৰু যদি নাজানা যে বেলেগ বেংকত কেনেধৰণে নিজৰ বেংকৰ পৰা পইচা ট্ৰান্সফাৰ কৰিবা, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো শেষলৈ চাই যোৱা। আজিৰ ভিডিঅ'তে শিকি লোৱা যে মানি ট্ৰান্সফাৰ কেনেধৰণে কৰিবা নিজৰ মোবাইলেৰে। তেতিয়াহ'লে আহক এতিয়া আৰম্ভ কৰোঁ। আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে মই ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ভিডিঅ'ৰ তলত দেখি পাই আছা ৰঙা টাইপৰে ছাবস্ক্ৰাইব বাটন, ক্লিক কৰি ছাবস্ক্ৰাইব কৰি লোৱা। যদি এনেধৰণৰ বেংকিঙৰ ভিডিঅ' আৰু দেখিবলৈ মন আছে, তেতিয়াহ'লে সবৰ আগতে মই কি কৰিম, কোটাক বেংক এপ্লিকেশ্যন যোনটো আছে, কোটাক বেংক এপ্লিকেশ্যনটো অ'পেন কৰিম। কোটাক বেংক এপ্লিকেশ্যন অ'পেন হোৱাৰ পিছত সবৰ আগতে মই লগ ইন হ'ব লাগিব। তেনেহ'লে এই লগ ইন যদি হ'ব লাগে, ইয়াতে ভিউ বেলেঞ্চ অপশ্যনত ক্লিক কৰি দিম। আৰু তাৰপিছত ইয়াতে লগ ইনৰ অপশ্যনটো আহি গৈছে। মই ইয়াতে মোৰ 6 ডিজিট এম পিন যোনটো আছে, এম পিনটো ইণ্টাৰ কৰিম। আৰু এম পিন ইণ্টাৰ কৰাৰ পিছত মই অট'মেটিকলি কোটাক বেংকিঙত লগ ইন হৈ যাম। লগ ইন হোৱাৰ পিছত কি কৰিব লাগিব, ইয়াতে তললৈ লেফ্ট চাইডলৈ স্ক্ৰল কৰিবা। স্ক্ৰল কৰাৰ পিছত ইয়াতে এটা অপশ্যন দেখি পাইছা, বেংকিং অপশ্যন। বেংকিং অপশ্যনত ক্লিক কৰিব লাগিব। বেংকিং অপশ্যনত যেতিয়া ক্লিক কৰিবা, ক্লিক কৰাৰ পিছত ইয়াতে বহুতো অপশ্যন আহি যাব, কিন্তু ইয়াতে আপোনালোকে এটা অপশ্যন দেখি পাইছা, মানি ট্ৰান্সফাৰ, ট্ৰান্সফাৰ মানি অপশ্যনত ক্লিক কৰিব লাগিব। আৰু তাৰপিছত কণ্টিনিউ অপশ্যনত ক্লিক কৰিব লাগিব। আৰু কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চেণ্ড মানি অপশ্যনত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াতে চ ওৱান টাইম ট্ৰান্সফাৰ, এই অপশ্যনত ক্লিক কৰিব লাগিব। এতিয়া কি কৰিম, মই ইয়াতে একাউণ্ট নম্বৰ অপশ্যন দেখি পাইছা, একাউণ্ট নম্বৰ অপশ্যনত ক্লিক কৰিম। আৰু তাৰপিছত ইয়াতে চবৰ প্ৰথম চোৱা, ইয়াতে মোৰ একাউণ্ট নম্বৰটো দেখুৱাই আছে, মোৰ ছেভিং নে কি হয় ইয়াতে দেখুৱাইছে, মোৰ নাম দেখুৱাইছে, আৰু লগতে মোৰ বেলেঞ্চটো ইয়াতে শ্ব' কৰাই আছে। এতিয়া মই কি কৰিম, চবৰ আগতে ছিলেক্ট বেংক অপশ্যনত ক্লিক কৰিম। আৰু ছিলেক্ট বেংক অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে মই বেংকৰ নাম চইচ কৰি ল'ম, যে কোনখন বেংকত পইচা ট্ৰান্সফাৰ কৰিবলৈ বিচাৰি আছোঁ। চ' ইয়াতে বেংকৰ নাম চব নাই, যদি বেংকৰ চব নাম নাথাকে তেনেহ'লে ইয়াতে চোৱা আদাৰ বেংক অপশ্যন দেখি পাইছা, আদাৰ বেংক অপশ্যনত ক্লিক কৰিব লাগিব। আৰু যদি ইয়াতে বেংকৰ নাম আছে তেনেহ'লে ইয়াতে বেংকৰ নাম চইচ কৰিব লাগিব। তেতিয়াহ'লে ইয়াতে মই ইউনিয়ন বেংক অফ ইণ্ডিয়া চইচ কৰিম। ইয়াতে চোৱা ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ নিশ্চয় নামটো আছে, মই ইউনিয়ন বেংক অফ ইণ্ডিয়া চইচ কৰি লৈছোঁ। তাৰপিছত ইয়াতে চোৱা আপোনালোকে দেখি পাইছা ইণ্টাৰ IFSC, এই বক্সতে IFSC কোড অট'মেটিকলি আহি গৈছে, কিন্তু এই IFSC কোডটো শুদ্ধ নহয়, মই ইয়াৰ পৰা ক্লিয়াৰ কৰি দিম। ঠিক আছে, ক্লিয়াৰ কৰাৰ পিছত মই ইয়াতে IFSC কোড ইণ্টাৰ কৰিম, যোনখন বেংকত মই পইচা ট্ৰান্সফাৰ কৰিবলৈ বিচাৰি আছোঁ সেইখন বেংকৰ ব্ৰাঞ্চৰ IFSC কোড কি হয়, IFSC কোডটো এই বক্সতে ইণ্টাৰ কৰি দিব লাগিব। IFSC কোড ইণ্টাৰ কৰাৰ পিছত ইয়াতে চোৱা একাউণ্ট ডিটেইলছ আহি গ'ল। এতিয়া কোনটো একাউণ্ট নম্বৰত মই পইচা ট্ৰান্সফাৰ কৰিবলৈ বিচাৰি আছোঁ, ইয়াতে চবৰ প্ৰথম বক্সত মই একাউণ্ট নম্বৰটো ইণ্টাৰ কৰিম, যোনটো একাউণ্ট নম্বৰত মই পইচা ট্ৰান্সফাৰ কৰিবলৈ বিচাৰি আছোঁ। তাৰপিছত আকৌ কনফাৰ্ম একাউণ্ট নম্বৰ বক্সত আকৌ ছেম একাউণ্ট নম্বৰটো ইণ্টাৰ কৰিম, যোনটো একাউণ্ট নম্বৰ মই ওপৰৰ বক্সত ইণ্টাৰ কৰিছোঁ। আৰু তাৰপিছত ইয়াতে চোৱা ছিলেক্ট একাউণ্ট টাইপ, এতিয়া ইয়াতে যোনটো একাউণ্ট নম্বৰ ইণ্টাৰ কৰিছোঁ সেই একাউণ্ট নম্বৰটো কি টাইপ হয়, ছেভিং হ'ব পাৰে, কাৰেণ্ট হ'ব পাৰে, ইয়াৰ পৰা চইচ কৰিব লাগিব। তেতিয়াহ'লে মই ইয়াতে ছেভিং চইচ কৰি আছোঁ, কিয়নো এই একাউণ্ট নম্বৰটো ছেভিঙে হয়। তাৰপিছত ইয়াতে চোৱা ইণ্টাৰ বেনিফিকৰী নেম, ইয়াতে যিকোনো এটা নাম লিখিব পাৰিবা, ইয়াতে মই আসাম ফিল কৰি দিছোঁ। তাৰপিছত ইয়াতে চোৱা এমাউণ্ট, এতিয়া কিমান পইচা ট্ৰান্সফাৰ কৰিবলৈ বিচাৰি আছোঁ ইয়াতে এমাউণ্টটো ফিল কৰিব লাগিব। তেনেহ'লে ইয়াতে মই এক্সাম্পল 100 টকা ট্ৰান্সফাৰ কৰি আপোনালোকক দেখুৱাম। তাৰপিছত ইয়াতে চোৱা ৰিমাৰ্ক অপশ্যনেল হয়, ৰিমাৰ্ক মানে কিহৰ কাৰণে পইচাখিনি পঠাই আছোঁ মোৰ এইখন বেংকৰ পৰা সেইখন বেংকত। ঠিক আছে, ৰিমাৰ্কছটো অপশ্যনেল হয়, যদি কিবা মেছেজ দিবলৈ হয় দিব পাৰিবা, নহ'লে খালী এৰিব পাৰিবা। এতিয়া মই কি কৰিম, কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিম। আৰু কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা IMPSৰ মাধ্যমেৰে যদি পঠোৱা তেনেহ'লে ইমিডিয়েটলি পইচা ট্ৰান্সফাৰ হৈ যাব, আৰু NEFTৰ মাধ্যমেৰে যদি পঠোৱা তেনেহ'লে 8 AMৰ পৰা 6:30 PMলৈ পঠাব লাগিব। তাৰ ভিতৰতে যদি 7টা বজাত ৰাতি পঠোৱা তেনেহ'লে NEFTৰ মাধ্যমেৰে পঠাব নোৱাৰিবা। ইয়াতে মই IMPS চইচ কৰিম, যিহেতু ইমিডিয়েটলি মানে এতিয়াই পইচাখিনি ট্ৰান্সফাৰ হৈ যাব। তাৰপিছত মই কি কৰিম, কণ্টিনিউ অপশ্যনত ক্লিক কৰিম। আৰু কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা পূৰা ইনফৰমেশ্যন আহি গৈছে, টু আসাম বেনিফিকৰী মই নাম ৰাখিছিলোঁ, তাৰপিছত একাউণ্ট নম্বৰটো শ্ব' হৈ আছে, তাৰপিছত ছেভিং একাউণ্ট হয় ইউনিয়ন বেংক অফ ইণ্ডিয়া হয়, কিমান টকা ট্ৰান্সফাৰ কৰি আছোঁ আৰু বেলেঞ্চ মোৰ বেংকত কিমান টকা আছে ইয়াতে শ্ব' কৰাই দিছে। এতিয়া মই কি কৰিম, ইয়াতে কনফাৰ্ম এণ্ড পে' অপশ্যনত ক্লিক কৰিম। কনফাৰ্ম এণ্ড পে' অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা পপআপটো আহি গৈছে, পে'মেণ্ট ছাকচেছফুল হৈ গ'ল,
রিফারেন্স নম্বরটো ডেটটো তাৰপিছত কিমান পইচা ট্ৰান্সফাৰ কৰিছোঁ বেনিফিচিয়াৰী কি নাম ৰাখিছিলোঁ আৰু কোনখন বেংকত আই এফ এছ চি কোড কি হয় একাউণ্ট নম্বৰ কি হয় এতিয়া যদি মই বেনিফিচিয়াৰী ছেভ কৰিবলৈ বিচাৰোঁ তেতিয়াহ'লে ইয়াতে ছেভ এজ বেনিফিচিয়াৰী অপশ্যনত ক্লিক কৰি বেনিফিচিয়াৰী ছেভ কৰিব পাৰোঁ যদি বেনিফিচিয়াৰী ছেভ কৰা তেতিয়াহ'লে দ্বিতীয়বাৰ যদি পইচা ট্ৰান্সফাৰ কৰিবলৈ হয় ইমানবোৰ ইনফৰ্মেশ্যন দিব নালাগে অকল বেনিফিচিয়াৰী চইচ কৰিবা আৰু বেনিফিচিয়াৰী চইচ কৰাৰ পিছতে কিমান পইচা ট্ৰান্সফাৰ কৰিবলৈ বিচাৰি আছা সেই পইচাখিনি এণ্টাৰ কৰিবা আৰু এণ্টাৰ কৰাৰ পিছত আগলৈ প্ৰচেছ কৰিব পাৰিবা তেতিয়াহ'লে চোৱা এনেধৰণে আপোনালোকেও কটক মহিন্দ্ৰা বেংকৰ মোবাইল বেংকিঙৰ পৰা যিকোনো বেংকত পইচা ট্ৰান্সফাৰ কৰিব পাৰিবা মই ইয়াতে ইউনিয়ন বেংক অফ ইণ্ডিয়াত দেখুৱাইছোঁ আপোনালোকে যিকোনো বেংকত পইচা ট্ৰান্সফাৰ কৰিব পাৰিবা যদি পইচা ট্ৰান্সফাৰ কৰাত কিবা অসুবিধা হৈ আছে বা কটক মহিন্দ্ৰা বেংকৰ মোবাইল বেংকিঙৰ বিষয়ে কিবা জানিবলগীয়া আছে তেতিয়াহ'লে মোৰ ভাই কমেণ্ট বক্সত নিশ্চয় কোৱা কি জানিবলগীয়া আছে আৰু কি অসুবিধা হৈছে মই নিশ্চয় উত্তৰ দিম আজিলৈকে ইমানেই আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ'লৈ বাই বাই।